সঁচা কথা কবলৈ গলে মই মাহঁতৰ লগত কথা পাতিবলৈ অলপ অসুবিধা পাইছোঁ। কিয়? কিয় তেনেকৈ ভাবিছে? তোমাৰ খবৰটো দিওঁ বুলি মই নিজে নিশালৈ ফোন কৰিছিলোঁ। ভাবিছিলোঁ তোমাৰ প্ৰতি যিয়ে মনোভাৱ নাথাকক কিয় অন্ততঃ মোৰ কথা ভাবি তেওঁলোকে খবৰ ল'বলৈ আহিব। খবৰ ল'বলৈ অহাটো দূৰৰে কথা, আজিলৈকে ফোন এটাও নকৰিলোঁ। মোৰ প্ৰতি যদি তেওঁলোকৰ অলপ হ'লেও আন্তৰিকতা থাকিলহেঁতেন তেনেহ'লে জানো খবৰটো নোলোৱাকৈ থাকে। আৰু মই নিজেও যিহেতু মোৰ শত্ৰু হ'লেও কিবা বিপদ এটা হোৱা দেখিলে এৰি আহিব নোৱাৰোঁ, গতিকে ময়ো আনৰ পৰা তেনেকুৱা এটা বিহেভিয়াৰ আশা কৰোঁ। অথচ মই ভালকৈ জানো যে সকলো মানুহৰ মেণ্টেলিটি একে নহয়। বাৰু বাদ দিয়া এইবোৰ, হঠাৎ মাইনা কথা কিয় সুধিলা? তোমাক কিবা কৈছে নেকি? মোক কিবা ক'ব লগা মানুহ বুলি ভাবে জানো? কিয়? নাজানো, সিহঁতৰ ওচৰত ক'ত মই ইমান ডাঙৰ দুখ লগালোঁ। মোৰ এতিয়া মোৰো যেন এখন ঘৰ আছিল, মা দেউতা আছিল, বাই ভনী আছিল, ভাবিবলৈকে টান লাগে। মাজে সময়ে ভাব হয় আজি যিবোৰ হৈ আছে সেইবোৰ যেন আজি হোৱা কথা নহয়। আচলতে সিহঁতে মোক কোনোদিন আপোন বুলি ভাবিবই পৰা নাছিল। কথাবোৰ মইহে বুজা নাছিলোঁ। নিজৰ বুলি ভবা হ'লে জানো ইমান ডাঙৰ মিছা অপবাদ এটা কোনো বিচাৰ নকৰাকৈ মোৰ ওপৰত জাপি দিবলৈ যত্ন কৰে। কোনে কি ভাবে কি কৰে কৰিবলৈ দিয়া, তুমি যদি ভুল কৰা নাই এদিনটো সকলোৱে প্ৰমাণ পাবই। নাজানো আৰু, সকলো ভগৱানৰ ওপৰতে এৰি দিছোঁ, কাৰণ তাৰ বাহিৰে কৰিব লগাটো মোৰ একো নাই। আপোনাক কথা এটা ক'বলৈ পাহৰিছিলোঁ। কি কথা? আজি মিতালী বাইদেউ আহিছে। মিতালী মানে? ডক্টৰ ৰূপক গগৈৰ মিছেছ। কিয়? ধৰি লওক মোক সাহস দিবলৈ। সাহস দিবলৈ? সঁচাকৈ তেওঁৰ লগত কথা পতাৰ পাছত মনলৈ বহুত সাহস অহাৰ নিচিনা লাগিছে। মই নিৰ্মালী আৰু আপোনাৰ সম্পৰ্কটোৰ কথা সুধিছোঁ। তাৰমানে আপুনি আমাৰ সম্পৰ্কটো সন্দেহৰ চকুৰে চাইছে? যেতিয়া এজন ডক্টৰ আৰু পেচেণ্টৰ মাজত জোখতকৈ বেছি ঘনিষ্ঠতা বাঢ়ি যায় তেতিয়া কেৱল ময়ে নহয় প্ৰত্যেক মানুহে সন্দেহৰ চকুৰে চাওঁ। সকলোবোৰ মানুহে নহয় মিষ্টাৰ বৰুৱা, কেৱল আপোনাৰ দৰে মানুহবোৰেহে সন্দেহৰ চকুৰে চাওঁ। কি হ'ল? হা? আপুনি কিবা ভাবি আছে? নাই নাই, কোৱা। মই চাহ কৰোঁগৈ, আহক। ডক্টৰ ৰূপক গগৈৰ মিছেছে নিৰ্মালীক সাহস দিবলৈ আহিছে আৰু মই